হেল্ল' গুড মৰ্নিং, স্বাগতম জনাইছোঁ অন্য এটি ব্লগলৈ। আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে। এইফালে পাৰ্চেল এটা আহিব মানে, সেইকাৰণে ৰৈ আছোঁ আৰু লগতে বাহিৰতে বহি আছোঁ মই। আৰু আজি ব্লগ তেনেধৰণে আৰম্ভ কৰিছোঁ, চাই থাকিব, যোৱাকালি ব্লগ বনোৱাই নহ'ল আৰু সেইকাৰণে আজি ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰি দিছোঁ। আচলতে কি হয়, ব্লগবোৰ যে আৰম্ভ কৰি দিওঁ তেতিয়া নহ'লে ৰৈ যায়গৈ, সেইকাৰণে ব্লগ আৰম্ভ কৰি দিছোঁ। মোৰ পাৰ্চেল আহি গ'ল, এইফালে ল'ৰাটো ৰৈ আছে। ইয়াতে কিবা আহিছে, এইকেইটা বিউটি প্ৰডাক্ট হ'ব নেকি বলকচোন। মই দিছিলোঁ অৰ্ডাৰ, পাহৰিয়ে গৈছোঁ কি, বিয়াৰ সময়ত এতিয়া কেইবাটাও বস্তু দিয়া হৈছে। আমাৰ বিয়া আহিছে নহয়, বেয়া এনজয় কৰি আছোঁ, এনজয় কৰা নাই কিন্তু বস্তুবোৰ দি থকা হৈছে কিবাকিবি। আৰু কেতিয়াবা যে বস্তুবোৰ চইচেই নহয় তেনেকুৱা নিচিনা হৈছে। সেয়াই আৰু মোটামুটিকৈ সৰু সুৰা কিছুমান বজাৰ চলি আছে, কিন্তু ইয়াৰ ভিতৰতে কি কি আছে আপোনালোকক খুলি দেখুৱাম বোলক। কনচিলাৰ এটা আহিছে, এইটো 7 চিজৰ। কেনেকুৱা হয় লগাই চাব লাগিব, লগোৱাই নাই আজিলৈকে। ৰ'ব, ইয়াতে এটা আই শ্বেড' পেলেট আহিছে, ৰ'ব দেখুৱাই আছো না। ইয়াতে আপোনালোকে আচৰিত মানিব মানে, আই শ্বেড' পেলেটটো যে ইমান কমতে পাইছোঁ নহয়। কিমান দামো নিদিয়ে বাৰু। ইয়াত চাব দেই, আই শ্বেড' পেলেট ইয়াতে দুটা আহিছে, মোৰ মতেতো দুটা আহিব লাগে, দুটাই আহিছে। মই নিজে চাই লওঁ ৰ'ব, প্ৰথমতে ইয়াতে অলপমান চিমৰি আছে, চিমৰি এইবোৰ উইড কালাৰবোৰ আছে ইয়াত একদম হেৰি টাইপেতো। কনচিলাৰ হয় ইয়াতে চাওক, কনচিলাৰো আছে ইয়াতে, আৰু এইবোৰ কিবা কিবি আৰু নামেই নাজানো, ক'ৰপৰা ক'ম আৰু আপোনালোকক। লিখা আছে বাৰু, এইটো খুলিলোঁ, ইয়াতে লিখা আছে ডুবাই ফ্লিং ট্ৰাষ্ট ফাণ্ড ৰ'জ গ'ল্ড, এইবোৰ কিবা কিবি। আৰু এইবোৰ চব হেৰি হয়, চিমৰি হয়, চিমাৰী কালাৰ মানে এইবোৰ, এইবোৰ হেৰি নহয়। আৰু এইটো চেণ্ডালউডৰো আছে, বঢ়িয়া লাগিছোঁ। এইটো দি বনাই পেলাই মোৰ মেকআপ লুক এটাহে কৰিবলৈ মন গৈছে। অ' বঢ়িয়া, হাই। আৰু দামকেইটা মই দেখুৱাই দিছোঁ চাওক, এই হেৰিকেইটাৰ মেকআপ কিটকেইটাৰ 254, মানে 254ত মই দুটা অৰ্ডাৰ দিছোঁ। আৰু লগতে কনচিলাৰটোৰ দাম কিমান ইয়াতে আছে চাওক, 136 দিছোঁ, কৈ দিছোঁ। এইফালে নিম লগাওঁ বুলি মই নিম অলপমান ছিঙিবলৈ আহিছোঁ, মানে নিম লগোৱাটো মোৰ কাৰণে খুব প্ৰয়োজন হৈ গৈছে, সেইকাৰণে মই লগাওঁ বুলি ভাবিছোঁ। আৰু আজি আমাৰ লগত বিটুৱেও লগাব, সেইকাৰণে মই অলপমান সৰহ পাত লাগিব বুলি অ'ৰ পৰা ত'ৰ পৰা পাত অলপ ছিঙি আছোঁ, কাৰণ গোটেই বেছি পাত নহয়, সৰু সৰু যে সেইকাৰণে। আৰু এইফালে পানীৰে অলপমান ধুই ল'ম, কাৰণ অলপমান বুঢ়া নিচিনা পাতটো আছে, লগতে খুব ধূলি ধূলি হৈ গৈছে, সেইকাৰণে মই অলপমান পাতখিনি ধুই লৈছোঁ। তাৰপিছতে মিক্সিত মাৰিম, মিক্সিত মৰাৰ পিছতে ৰসটো উলিয়াই ল'ম, মই সেইদিনাখনো কৈছিলোঁ আপোনালোকক। আৰু ইয়াতে মই বেলেগ বস্তু একো এড কৰা নাই, কেৱল নিমপাতেই ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইয়াত চুলিত লগোৱা যিকোনো ধৰণৰ বস্তু দিব পাৰে। আৰু এইফালে মই ৰসটো উলিয়াই লওঁতে মুখ হাততে যিখিনি লাগি আছে নিম, সেইখিনি মই মুখত লগাই দিছোঁ। নিমত আচলতে এণ্টিবেক্টেৰিয়েল থাকে, যিটো আমাৰ পিম্পলছৰ কাৰণে বহুত ধুনীয়াকৈ ফাইট কৰে,
পিম্পলসক নাইকিয়া করবর কারণে নিমে বহুত বেশি ধুনিয়া কৰি কাম করে, সেইকাৰণে মই লগাই দিছো। আর লগতে এই সিতাখিনি যে থৈ দিম, এইখিনি মই গা ধুতে কিবা তাত ব্যবহার করম, আপনার দেখাম বারো। ব্লগটা আপনাদের শেষলকে চালে গম পাব। আর এইফালে কাপড়খন দিয়ে ভালকৈ সেকি লৈছো, কারণ পানিখিনি মোক খুব প্রয়োজন, মই সিতাটো নলগাও নহলে ধুবলে অসুবিধা হয়। এইফালে চাহ খাই আছো, গাখীৰ চাহ খাইছো বহুত দিনৰ মূৰত। আৰু লগতে নিম লগোৱাৰ পিছত মোৰ চুলিখিনিৰ পৰা সৰাটো বন্ধ হৈ গ'ল। এনেই ধৰি লওক মই যদি এনেকৈ চুলিখিনি এবাৰ চুৱাইপ কৰোঁ, তেতিয়াহ'লে অন্ততঃ হাতখনত 10ডাল চুলি সৰি আহে। কিন্তু এয়া চাওক মই কিমানবাৰ টানি আছোঁ, কিন্তু মোৰ এডালো চুলি সৰা নাই, এনেই ইমানেই চুলি সৰে। আৰু এতিয়া মই এইটো পিন্ধি লৈছোঁ, এইটোৱে মই পিন্ধো, এই কুৰ্তিটো নহ'লে গোটেইবোৰ লেতেৰা হৈ যায় যে, সেইকাৰণে এইটোৱে পিন্ধি লওঁ। আৰু গোটেই মুখখনত লাগি মেলি অৱস্থা নাইকিয়া, কান্দি কুটি মানে এক্টিং কৰি কৰি তিতা হৈ গৈছেগৈ গোটেই মুখখন। দেখোন জ্বলা বনাই পেলাই কি এইটো যে কথা, কি এতিয়া দিছিলা কথা, মুখতে সোমাল একদম পেনপেনীয়া হ'ল আজি। কিনো আন্দাজত কৰিলোঁ, বিটু আছিল যে মানে এইটো বহাবলৈ যায়। নহয় পানীটো এনেই পুৰা থিৰ আছিলে, আকৌ পিছত পানী মিলাই দিছোঁ কাৰণেহে বনিয়া হৈছে। আচলতে নিমৰ পেষ্টটো লগালে প্ৰথমটো মোৰ চুলি সৰা বন্ধ হৈছে ন মা, চুলিখিনি যে কেনেকুৱা ধৰণে সৰি আছিলে আজি ধৰি লওক দুমাহ ধৰি পেলাই মানে এনেকুৱা চুলি সৰি আছিলে। কিন্তু এতিয়া যোৱা মানে মিঠিগুটি যদিও লগাইছোঁ, মিঠিগুটি লগোৱাৰ পৰা মিঠিগুটি লগোৱা এসপ্তাহ ভাল হৈ থাকে, তাৰপিছত আকৌ চুলিটো সৰিবলৈ লয়। কিন্তু এদিনেই নিম লগাইছোঁ মাত্ৰ, সিদিনাখন এটা পেষ্ট লগাওঁতে নিম লগালোঁ, আৰু আজি ধৰি লওক নিম লগালোঁ, পুৰহি নিম লগাইছোঁ। নিম লগোৱাৰ পিছ মুহূৰ্তৰ পৰাই মানে চুলি সৰা একদম 80% কমি গৈছে, 90% কমি গৈছে মানে এতিয়া আপুনি চুলি এদিনতে। আৰু মই কিন্তু এওঁ কৈছিলে, এইটো মই ভবা নাছিলোঁ যে এনেকুৱা ধৰণে ৱৰ্ক কৰিব, মানে এওঁ মানে মোক ওকণিৰ কাৰণে কৈছিলে, মোৰ ওকণিও হৈছিলে দুই এটা, মানে একদম অশান্তি লাগে যাৰ কাৰণে মানে ভিডিঅ' কলত দেখি থাকে নহয় এনেকৈ থাকোঁ মোৰ বোলো আমাৰ এওঁ মানে কয় হেৰি কৰিবা নিম লগাবা, তাৰপিছত চুলি সৰাটোও বন্ধ হ'ব। কিন্তু মই ভবা নাছিলোঁ যে নিম লগাওঁতে এনেকুৱা ধৰণে মানে একদম এবাৰ ৰদ কাম কৰিব মই ভবাই নাছিলোঁ। কিন্তু সঁচাকৈ দেই ইমান ধুনীয়াকৈ কাম কৰিছে, চুলি সৰা বন্ধ হৈ গৈছে, আৰু লগতে আপোনালোকে ওকণিটো আৰু ধৰি লওক লগাই থাকিলে নাইকিয়া হৈ যাব। এই লেখিবোৰে বেছি অশান্তি কৰে, ওকণি ডাঙৰ ডাঙৰ ওকণিও মানে নাইকিয়া হৈ যাব, ওকণিও কমি যাব, আৰু বেছি থাকিলেতো অলপ দিন লাগিব, কিন্তু কম থাকিলেতো এবাৰ দুবাৰতে হৈ যাব। সেইটো এটা কিমানত হয়তো নাজানো, কিন্তু মুঠতে চুলি সৰাটো মই মানে মই একদম ডিমাণ্ড দিব পাৰিম, বহুত ধুনীয়াকৈ একদম হৈ গৈছে, এবাৰ আপোনালোকে লগাই চাব, নিশ্চয় ভাল পাব। কাৰণ মোৰ ভাল হৈছে যিহেতু আপোনালোকৰো নিশ্চয় ভাল হ'ব, তলত কমেণ্ট কৰিব যিসকলে লগাইছে, যদি ভাল পাইছে আৰু যদি লগাই পেলাই ভাল পায় তেতিয়াও কমেণ্ট কৰিব। এতিয়া কওক কাৰ কাৰ লোভ লাগিছে, লোভ লাগিছেনে কমেণ্ট কৰক, এতিয়া কমেণ্ট কৰক ভিডিঅ'টো পোষ্ট কৰি। আৰু এইফালে আমাৰ ইয়াত প্ৰাণীবোৰ বহি আছে, বগৰী ভৰ্তা কৰি দিম আৰু সিহঁতে খাব। গানটো নলগাব আৰু খাই ভাল পাওঁ, কৰিও ভাল পাওঁ, কিন্তু এতিয়া সেইবোৰ চুলিত লাগি আছে যে পৰি যায় বুলিকে মানে দিগদাৰো হয়। আৰু মোৰ অৱস্থাটো চাওকচোন একেবাৰে গোটেই যায়, কাম কৰা মানুহজনী লাগিছে আৰু মোক, মই উপায় নাই। মই যিহেতু চুলিত লগাইছোঁ এইবোৰ তিতাবোৰ লগাইছোঁ, মই সেইকাৰণে সিহঁতক কৈ আছিলোঁ যে তেহেঁতক বনাবৰ কাৰণে, সিহঁতে যেতিয়া নাই বনা মোৰ চুলিৰ তিতাখিনি তাত পৰাটো স্বাভাৱিক। জলকীয়া ইমানেই জলকীয়া দিলে অথনে সাতটামান, মই অথনে মানে পাঁচটা দিলো নেকি ন, এতিয়া আকৌ তিনিটা দিছে, মোৰ মাথা গৰম হৈ গৈছে। এয়া যে জলকীয়া এনেকুৱা ডাঙৰ ডাঙৰ চাওক, এনেকুৱা ডাঙৰ ডাঙৰ, কিন্তু হাইব্ৰিড কাম নথকা, হাইব্ৰিড কাম নাই, কাম নাই, একদম কাম নাই। আমাৰ মাথা গৰম হৈ গৈছে, তেওঁলোকৰ জলকীয়া কেইটা কথা কৈ দিছে। এয়া চাওক কিমান দীঘল দীঘল, পৰিয়ে যাব এতিয়া।
ঐ অঁ বইলত খাই বাৰু কোনে কোনে ভাল পায়, মই খুব ভাল পাওঁ। আৰু এইফালে সিহঁতক পাতত দিছোঁ, মই বইলত খাইছোঁ। দে মোক অকণ ভিডিঅ' বনা, মোকো কৈ দিবা। অঁ অঁ মোক অঁ কাপোৰ এখন লোৱাচোন, একো নহয় বুচিবলৈ। কোনে এখন তোমাক গা ধুব নহয়, বইটো ৰাখাচোন। তাই মানে পৰে বুলি ইফালে মই যিটো নিমৰ পেষ্ট আছিলে তাতে মই অলপমান বেচন দি লৈছোঁ, দুচামুচ লৈছোঁ, যিহেতু গা ধুম ভালকৈ লাগিব। আৰু ইফালে পানী অলপ দি পেলাই ইফালে পেষ্টটো মই বনাই লৈছোঁ মিশ্ৰণটো। তাৰপিছতে মই হাতখন অকণমান ভিজাই লৈ হাত আৰু ভৰি গোটেই গাতে মই লগাই দিছোঁ। প্ৰায় 2-3 মিনিট তেনেধৰণে অকণমান মাছাজ কৰিম, তাৰপিছতে মই গাটো ধুই পেলাই আপোনালোকক লগ পাম। চাই থাকিব। A few moments later, মেকআপ কিট আনিছোঁ। হাজবেণ্ডক এনেকৈ মেকআপ কৰি পেলাই এটা হাউচকো দেখাইছিলোঁ, আপোনালোককো দেখাই দিওঁ বুলি সেইবাবে দেখুৱালোঁ। আৰু এইফালে ৰাতিৰ সময়ত ৰুটি খাওঁ মই, সেইকাৰণে এইফালে ৰুটি মই বনাই লৈছোঁ। আৰু আমাৰ ৰঙা আটাটোৱে ব্যৱহাৰ কৰে আৰিচিয়ামৰ, সেইকাৰণে ৰুটিকেইটা ৰঙা ৰঙা হৈছে। বাৰু ঠিক আছে, আজি ব্লগটো মই এনেধৰণে শেষ কৰিছোঁ। কেনে পালে তলত কমেণ্ট কৰিব। আজিলৈ আহিছোঁ, ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।